আজি যেহেতু পুনৰ পৰীক্ষাৰ ফলাফল ঘোষণা কৰিছে আৰু মই এনে এঠাইত উপস্থিত আছো সেই এঠাইত ভাবিবলৈ জটিল যে ইয়াৰ পৰা কোনোবাই চাকৰি পাব কিন্তু সেয়া সম্ভৱ হৈছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বত মই দেখুৱাবলৈ যত্ন কৰিছোঁ প্ৰথমে এখন ঘৰ আপোনালোকে প্ৰথম ঘৰখন চাওক তাৰপিছত আমি দেখুৱাম যে ইয়াৰ প্ৰাৰ্থীগৰাকী যোনে ইতিমধ্যে চাকৰি লাভ কৰিছে এই ঘৰখন আছে যিটো পি ডব্লিউ ডি পথ ই এন ডি যিটো পথ তাৰ ওপৰত আছে মই দেখুৱাবলৈ যত্ন কৰিছোঁ এয়া পথ এটা দীঘল ইয়াতে শাৰী শাৰীকৈ দেখিবলৈ পাব বিভিন্ন ঠাইৰ পৰা গৰাখহনীয়াত যিসকলৰ মাটি বাৰী গ'ল তেওঁলোকে আহি ইয়াত থিতাপি লৈছিলেহি আৰু গৰাখহনীয়াত মাটি বাৰী যোৱা এটা পৰিয়ালৰ এগৰাকী মেধাৱী ছাত্ৰীয়ে ইতিমধ্যে চাকৰি লাভ কৰিছে আজি এটা সুখৰ বাৰ্তা সমগ্ৰ অঞ্চলটোৰ কাৰণে মই দেখুৱাবলৈ যত্ন কৰিছোঁ এয়া নআলিৰ দৃশ্য সোৱণশিৰি নদীৰ কাষতে প্ৰতিবাৰে বানপানীত তেওঁলোক ডুবাই বাৰিষা অহাৰ লগে লগে আৰু তাৰপিছত দেখা যায় যে তাৰ মাজতো তেওঁলোকৰ সংঘৰ্ষ থাকে মই এইগৰাকী আপোনালোকক সৌভাগ্যশালী বুলি নকওঁ আচলতে নিজৰ মেধাৰ বলত আৰু চৰকাৰে যিধৰণৰ আচলতে খুব নিকাকৈ নিযুক্তি দিছে তাৰ ফলত তেওঁ চাকৰি পাবলৈ সক্ষম হৈছে মই আপোনাৰ নামটো প্ৰথম জানিব মোৰ নামটো মালিনী দাস মালিনী দাস তো কেনেধৰণে গোটেই প্ৰস্তুতি চলিছিলে আজি কি চাকৰি পালে প্ৰথম কথা মই আজি ফৰেষ্ট গাৰ্ডত পাইছোঁ কেনেকুৱা লাগিছে বহুত ভাল লাগিছে বুজাব নোৱাৰা ভাল লাগিছে সেইটো আপুনি মই হয়তো বুজাব নোৱাৰিম হয় আপুনি ভাবিছিল নে চাকৰি পাম নাই ভবা নাছিলোঁ কিন্তু কষ্টটো কৰি গৈছিলোঁ আৰু মই ফলটো আশা কৰা নাছিলোঁ কষ্টটো বহুত দিনৰ পৰা আছিলে আৰু বহুত কষ্ট কৰিছিলোঁ তাৰ ফলতে পাইছোঁ আৰু তো আপুনি আগতে এনেকুৱা আছিলে যে যদি কাৰোবাৰ ঘৰৰ অৱস্থা বেয়া হয় তেতিয়াহ'লে ভাবে যে আমাৰ জীৱনত চাকৰি নহ'ব কিন্তু আপোনালোকৰ এতিয়া দেউতাই কি কৰে মই যদি অকণমান জানো আপোনালোকৰ দেউতাই কি কাম কৰি আপোনালোকক চলায় বা আপুনি কেনেধৰণে নিজৰ খৰচ উলিয়াই বা কেনেধৰণে কৰিছিলে গোটেইখিনি যদি এবাৰ কয় হয় আমাৰ দেউতাৰ এজন দিন হাজিৰা কৰে দিন হাজিৰা কৰি আমাৰ ঘৰখন পোহপালন কৰে ময়ো তেনেকৈ মই তেনেকৈ পঢ়া শুনা কৰিলোঁ আৰু তেনেকৈ আৰু যিটো দিন হাজিৰা কৰে কম টকা পায় সেইকেইটাই আমাৰ এটা ছজনীয়া পৰিয়াল দেউতাই চলাই আছে আৰু সেইবোৰে দেখি বহুত কষ্ট কৰিব মন গ'ল আৰু চৰকাৰৰ যিটো এতিয়া নিকা যিটো নিৰ্বাচন সেইটোৰ বহুত ভাল লাগিছে মুখ্যমন্ত্ৰী ডাঙৰীয়াক ধন্যবাদ জনাইছোঁ ভাল লাগিছে আচলতে এতিয়া যিকোনো আপোনাৰ দৰে যিকোনো লোকে যিকোনো পৰিৱেশত যোন আছে এতিয়া আপোনালোকৰ নিজৰ ঘৰ এখনো নাই হয় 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 আমাৰ নিজৰ ঘৰ এখনো নাই সোৱণশিৰি মুখৰ আগতে আছে সোৱণশিৰি প্ৰতি বাৰিষাত আহি গোটেই পানী ঘৰ দুৱাৰ লৈ যায় আমি আকৌ যেন বনাব লগা হয় খৰালি আকৌ বাৰিষাত লৈ যায় তেনেকৈ আমি এটা অস্থায়ীভাৱে থকাৰ লেখীয়া ক'ব লাগিব অপথৰ ওপৰতে আছোঁ ইয়াতে পানী হয় বহুত পানী হয় ইয়াতে যেন তেন নাও লৈ আমি আহিব লগা হয় বাৰিষাত আমি ওলাবলৈ সোমাব লগা হয় বহুত মানে কষ্টত আছোঁ এতিয়া ভাল লাগিছে আৰু আজি হয় তো কেনেকৈ ধৰণে আপুনি ইয়াৰ চাকৰিটোৰ কাৰণে প্ৰস্তুতি কৰিছিলে এইটো মোৰ বহুদিনীয়া প্ৰস্তুতি আছিলে সৰুৰ পৰা যেতিয়া মানে দেখিছিলোঁ ঘৰৰ পৰিৱেশ আৰু যেতিয়া গাঁওখনৰ পৰিৱেশ দেখিছিলোঁ তেতিয়াৰ পৰা মানে মন গৈছিলে আৰু কিবা এটা কৰাৰ ভৱিষ্যতে কিবা এটা কৰাৰ মন গৈছিলে তেতিয়াৰ পৰা কষ্ট কৰিছিলোঁ আৰু ৰাতিপুৱা গধূলি সদায় দৌৰিছিলোঁ বহুত দৌৰিছিলোঁ কষ্ট কৰিছিলোঁ ক'ত দৌৰেগৈ আৰু এটা সোৱণশিৰি বালি আছিলে বালিতে আমি বহুত কষ্ট কৰোঁ ইয়াত ফিল্ডো নাই ভাল ফিল্ড এখনো নাই পানী বালিৰ ওপৰতে বহুত কষ্ট কৰিছিলোঁ ৰাতিপুৱা গধূলি পূৰা আৰু দুপৰীয়া ৰ'দতো দৌৰিছিলোঁগৈ আৰু বহুত কষ্ট কৰিছিলোঁ তাৰ বিনিময়ত পাইছোঁগৈ আৰু সম্পূৰ্ণ যোগ্যতাৰ ভিত্তিত পাইছোঁগৈ ঠিক আছে আপুনি পঢ়া শুনাৰ আপোনাৰ কেনেকুৱা ধৰণৰ ফলাফল আছিলে মোৰ পঢ়াত মই মেট্ৰিকত ফাৰ্ষ্ট ডিভিজন দুটা লেটাৰ পাইছিলোঁ আৰু হাই ছেকেণ্ডেৰীত ছটা লেটাৰ পাইছিলোঁ ফাৰ্ষ্ট ডিভিজন আৰু ডিষ্টিংচন আছিলে আৰু বৰ্তমান মই পঢ়ি আছিলোঁ বি এ ফৰ্থ ছেমত পঢ়ি আছিলোঁ হিষ্ট্ৰি মেজৰত এতিয়া এটকাও নিদিয়াকৈ চাকৰি পালে গতিকে আপুনি কেনেধৰণে ভাবিব আপোনাৰ চাকৰি জীৱনকালটো কেনেকৈ কাম কৰিব হয় মইতো মানে এটকাও দিয়া নাই আজিলৈকে চাকৰি নামত একো খৰচ কৰা নাই জাষ্ট মানে যিটো কষ্ট কৰিছোঁ তাতে পালোঁগৈ সেইটো কাৰণে মোৰ চাকৰিকালতো মই ভালকৈ মানে যেনেকৈ চৰকাৰে যিবিলাক কাম যিবিলাক মোৰ কৰণীয় কাম সেইবোৰ কৰি যাম ভালকৈ আৰু স্বাভাৱিকতে ক'ব লাগিব এটা সুখৰ মুহূৰ্ত যে এনেধৰণে চাকৰি পোৱাটো সম্ভৱ আজি সেই কথা স্পষ্ট কৰি দিলে তেওঁলোকে আৰু মই দেখুৱাবলৈ যত্ন কৰিছোঁ যে এয়া হ'ল আচলতে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ সপোন আছিল যে এনেধৰণে যিসকল দুখীয়া শ্ৰেণীৰ বিশেষকৈ ছাত্ৰ ছাত্ৰী বা দুখীয়া পৰিয়ালৰ সন্তান তেওঁলোকেও যাতে সমমৰ্যাদা লাভ কৰাৰ মেধাৰ ভিত্তিত যাতে চাকৰি হয় মই দেখুৱাইছোঁ যে এটা পথৰ ওপৰত বাস কৰে তেওঁলোকৰ পৰিয়ালটো আৰু এনেধৰণৰ বহু কষ্টৰ মাজত আজি তেওঁলোকৰ জীয়ৰীয়ে চাকৰি পাবলৈ সক্ষম হৈছে আপোনাৰ ওচৰলৈ আহিছোঁ আজি আপোনালোকৰ ঘৰৰ কাৰণে বহুত ডাঙৰ খবৰ হয় হয় ভাল লাগিছে বহুত ভাল লাগিছে মোৰ ছোৱালী এতিয়া চাকৰি পাইছে আজি বহুত বেয়া দিন পাৰ হৈছে বহুত বেয়া দিন পাৰ হ'ল বহুত দুখত পঢ়ুৱালোঁ কেতিয়াবা গাড়ী খৰচাও দি পঠিয়াব নাপাওঁ স্কুললৈ মানে তেনেকৈ ওলাই যায় যেনেকৈ খোজকাঢ়ি হ'লেও যামগৈ বুলি তেনেকৈ মানে বহুত দুখত পঢ়ুৱালোঁ আজি বহুত ভাল লাগিছে এটকাও পইচা মানে চাকৰি নামত খৰচ নকৰাকৈ চাকৰিটো মানে কষ্ট ফলত পাইছে চৰকাৰক ধন্যবাদ জনাইছোঁ বহুত বহুত ধন্যবাদ জনাইছোঁ দেউতাকৰ এতিয়া হাজিৰা কৰা দিনবোৰ চাগে লাহে লাহে দেউতাকৰ অসুখীয়া সেনেকৈ হাজিৰা কৰি মানে আমাৰ ছজনীয়া পৰিয়ালটো পোহপাল দি আছে তাৰ ভিতৰতে গোটেই ছোৱালী চাৰিজনী ল'ৰা নাই গোটেই ছোৱালী চাৰিজনীকে পঢ়ুৱাবলগীয়া হৈছে চাউল কিনি ভাত খোৱাই ফালে মুঠতে কষ্ট আৰু ঘৰখনত
ভাল দিন আহিছে, আজি ভাল লাগিছে। ছোৱালী ফৰেষ্টত চাকৰি পাইছে, মই ক'ব লাগিব এয়া মাতৃ আৰু বহুত দুখৰ দিন তেওঁলোকে পাৰ কৰিছে, বহুতে সংগ্ৰাম তেওঁলোকৰ মাজেৰে পাৰ হৈছে। আজি ভাল দিন, আজিৰ পৰা তেওঁলোকৰ দিনবোৰ সলনি হ'ব বুলি আশা কৰিছে আৰু মুখ্যমন্ত্ৰীয়েও সেইটোৱে আশা কৰিছিল যাতে সাধাৰণ লোকসকলৰ জীৱন সলনি হয় আৰু বিশেষকৈ এনেধৰণৰ যিসকল যুৱক যুৱতী আছে তেওঁলোকে সপোন দেখিব পাৰে যাতে আমাৰ যোগ্যতাৰ ওপৰত আমি চাকৰি পাম আৰু সেয়াই সম্ভৱ হৈ উঠিছে। আৰু আমি দেখুৱালোঁ লখিমপুৰ সোৱণশিৰি পাৰৰ যি নৱালি, নৱালিত ইতিমধ্যে পথৰ ওপৰত বাস কৰা এটা পৰিয়ালে চাকৰি পোৱাৰ পিছত কি ধৰণৰ পৰিৱেশ আমি পোনে পোনে দেখুৱালোঁ।